हाय बनिबनी अकल वेलकम जनस अल मेडिसिन यूट्यूब चेनल ले म फजल गुरु बनिबनी अकल म आज एरे नतो टॉपिक ल आपन लोग हमगो दैसु आज टॉपिक तो अत्यंत गुरुत्वपूर्ण होय बा अत्यंत दरकारी होय आज टॉपिक तो होल सिपकेल एचडी टेबलेट आपन लोग स्क्रीन तो सायसे सिपकेल एचडी टेबलेट की बेमार हले आमी खाबो पारु बा इया कोन नियम की ए साइड इफेक्ट की बाकी की कंपोजिशन बना होइसे कि मा दाम देबि बा সকল তথ্য জানিবলৈ চেষ্টা কৰিম বন্ধুবান্ধীসকল ভিডিঅ'খন আৰম্ভ কৰাৰ আগত যিবোৰ বন্ধু বান্ধীসকলে মোৰ ভিডিঅ'খন নতুন নতুন চাই আছে মোৰ চেনেলখন নতুন নতুন চাই আছে নিশ্চয় ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব বেল আইকন টিপিবলৈ নাপাহৰিব কিয়নো নতুন নতুন ভিডিঅ' আপোনালোকে পাই থাকিব নতুন নতুন মেডিচিনৰ বিষয়ে বা ঔষধৰ বিষয়ে আপোনালোকে জানিব পাৰিব এইখিনি কৈ মই ভিডিঅ'খন আৰম্ভ কৰিব লৈছোঁ বন্ধুবান্ধীসকল চিপকেল এইচডি টেবলেট প্ৰথমে জানিম কোনটো কোম্পানী বনাইছে এইটো বনাইছে চিপলা চিপলা এটা ভাল কোম্পানী प्राइवेट बहुत भल कम्पानी है प्राइवेट कम्पानी है और ये सिपला प्राइवेट मेडिसिन रिजल्ट अत्यंत भल है तार मजे सिपकेल एचडी टेबलेट अत्यंत भल रिजल्ट अनुभव इतना जानी कि कम्पोजिशन मलिकुल बनवा इतने दूट कम्पोजिशन मिले बनवा दूटा कम्पोजिशन तार मजे दी आसे कैल्शियम और विटामिन डी थ्री इतने कैल्शियम दी आसे 500 mg और विटामिन डी थ्री दी आसे 500 IU ये दूटा मलिकुल मेडिसिन मिले ये टेबलेट बनवा इतना जानी যে এই মেডিসিনটো বা এই ট্যাবলেট আমি কি কি বেমাৰ হ'লে খাব পাৰোঁ বা ডক্টৰবিলাকে প্ৰেছক্ৰিপশ্যন কৰে বনিবনীসকল এই টেবলেটটো বিশেষকৈ যিবোৰ মানুহৰ শৰীৰত কেলছিয়ামৰ পৰিমাণ কমি গৈছে ভিটামিন ডি থ্ৰীৰ পৰিমাণ কমি গৈছে সেইবোৰ মানুহৰ ক্ষেত্ৰত অত্যন্ত প্ৰয়োজন হয় অত্যন্ত দৰকাৰী বনিবনীসকল বিশেষকৈ যিবোৰ মানুহৰ কেলছিয়াম আৰু ভিটামিন ডি থ্ৰী কমি যায় সেইবোৰ মানুহৰ গাঁঠিবিলাক বিষ হয় বা হাতৰ বা ভৰিৰ বা শৰীৰৰ হাড়বিলাকৰ মাজেৰে মাজত বিষ অনুভৱ হয় বা হাড়বিলাক কমজোৰ হৈ যায় বা গাঁঠিবিলাক কমজোৰ হৈ যায় গাঁঠিবিলাক বিষ অনুভৱ হয় অত্যন্ত ভিটামিন ডি থ্ৰী বা কেলছিয়াম কমি যোৱাৰ ফলত প্ৰত্যেকটো গাঁঠিৰ বিষ অনুভৱ হয় বা ভৰিৰ গাঁঠি হওক হাতৰ গাঁঠি হওক এইবিলাক বিষ অনুভৱ হয় বা দুখ পোৱা যায় উঠা বহাত অসুবিধা হৈ যায় বা প্ৰব্লেম হৈ যায় এই ক্ষেত্ৰত এই চিপকেল এইচডি টেবলেট ডক্টৰবিলাকে প্ৰেছক্ৰিপশ্যন কৰে বা খাবলৈ দিয়ে লগতে বহুতকেইটা বেমাৰৰ ক্ষেত্ৰত খাব পাৰি তাৰে মাজত বিশেষকৈ যিবোৰ মানুহৰ ক'ৰবাত এক্সিডেণ্ট হৈ গৈছে ক'ৰবাত ফ্ৰেকচাৰ হৈ গৈছে বা ক'ৰবাত হাতী ভাঙি গৈছে বা ভৰি ভাঙি গৈছে বা হাত ভাঙি গৈছে ভাঙি যোৱাৰ ফলত সেই হাতীবিলাক জইন হোৱাৰ ক্ষেত্ৰত বা হাড়বিলাক জইন হোৱাৰ ক্ষেত্ৰত বা একেলগ হোৱাৰ ক্ষেত্ৰত এই ভিটামিন ডি থ্ৰী বা কেলছিয়ামে অত্যন্ত ভাল কাম কৰে অতি সোনকালে আপোনাৰ জইনিং ক্ষমতাটো বঢ়াই দিয়ে বন্ধু বান্ধীসকল যদি আপোনালোকৰ ফ্ৰেকচাৰ হৈছে বা এক্সিডেণ্ট হৈ ভাঙিছে বা কিবা পৰি যায় আপোনাৰ ভাঙিছে বা তেনেহ'লে আপুনি চিপকেল এইচডি টেবলেটটো খাব পাৰে খালে আপোনাৰ হাড়বোৰ অতি সোনকালে আপুনি জইন হৈ যাব অতি সোনকালে আপুনি ভাল পাই যাব বন্ধু বান্ধীসকল এই টেবলেটটো আপোনাৰ শৰীৰত যিকোনো ধৰণৰ কাৰণত কেলছিয়াম বা ভিটামিন ডি থ্ৰী কমি গ'লে আপুনি এই টেবলেটটো খাব পাৰে বন্ধুবান্ধীসকল যদি আপোনালোকে প্ৰব্লেম পাই আছে অতি সোনকালে আপোনালোকে চিপকেল এইচডি টেবলেটটো ল'ব পাৰে লোৱাৰ আগত এবাৰ ডক্টৰৰ পৰামৰ্শ ল'ব ডক্টৰৰ পৰামৰ্শ লৈ তাৰপিছতে আপুনি খাব বন্ধুবান্ধীসকল এতিয়া আমি জানিম এই কাপছ টেবলেটটো আমি কেনেদৰে খাম বা খোৱাৰ নিয়ম কি এই টেবলেটটো ডেইলি এটা খাব লাগে বিশেষকৈ ৰাতি ৰাতি ভাত খোৱাৰ পিছত এটাকে খালে বেছি ভাল খোৱাৰ পিছত এটাকে ডেইলি বন্ধুবান্ধীসকল ইয়াৰ ছাইড ইফেক্ট কিবা আছে নেকি ইয়াৰ ছাইড ইফেক্ট এনেকুৱা পোৱা নাযায় তথাপি যদি এইটো খোৱাৰ ফলত আপোনাৰ শৰীৰত যদি এলাৰ্জিটিক কিবা প্ৰব্লেম পায় গাটো খজুৱতি অনুভৱ হয় বা খোৱাৰ লগে লগে বমি ভাৱ হয় বা ডিচেণ্ট্ৰি হৈ যায় এনেকুৱাও যদি প্ৰব্লেম হয় তেনেহ'লে আপুনি খোৱাটো বন্ধ কৰি দিব বন্ধ কৰি দিব ডক্টৰৰ পৰামৰ্শ লৈ তাৰপিছত আপুনি কণ্টিনিউ কৰিব বন্ধুবান্ধীসকল এই টেবলেটটো সৰু ল'ৰা ছোৱালীৰ ক্ষেত্ৰত নহয় এইটো এডাল্ট মানুহৰ ক্ষেত্ৰত ডাঙৰ মানুহৰ ক্ষেত্ৰত বন্ধুবান্ধীসকল এতিয়া আমি জানিম এই টেবলেটটো আমি কিমান দামত পাওঁ এই টেবলেটটো এনেকুৱা ধুনীয়া পেকেজিঙত আহে এটা ষ্টেপত 15টা টেবলেট আহে 15টা টেবলেট এনেকুৱা আহে আৰু ফুল পেকেট এনেকুৱা আহে চিপকেল এইচডি হয় বন্ধুবান্ধীসকল চিপকেল এইচডি আমি কিমান দামত পাওঁ এইটো 15টা টেবলেটৰ দাম হ'ব 94.60 rupees অৰ্থাৎ 94.60 rupees আপুনি 94 টকাত আপুনি মাৰ্কেটত এভেইলেবল পাই যাব অনলাইন অফলাইন যিকোনো মাৰ্কেটত আপুনি পাই যাব যাৰ যেনেকুৱা সুবিধা আপোনালোকে ল'ব বনিবনীসকল এতিয়া আমি জানি লোৱাৰ আগত এই এক্সপায়াৰ ডেটটো আপোনালোকে চাই ল'ব অত্যন্ত গুৰুত্বপূৰ্ণ হয় কিন্তু কেতিয়াবা ফাৰ্মাচিষ্টৰ ভুলতে হওক বা আপোনাৰ ভুলতে হওক এক্সপায়াৰ হৈ যোৱা মেডিচিন খোৱাৰ ফলত আপোনাৰ অসুবিধা হ'ব পাৰে প্ৰব্লেম হ'ব পাৰে ছাইড ইফেক্ট হ'ব পাৰে গতিকে আপোনালোকে লোৱাৰ আগত এক্সপায়াৰ ডেটটো নিশ্চয় চাওক এইটো
মে 2023 বনোৱা হৈছে আৰু এপ্ৰিল 2025 লৈকে ইয়াৰ এক্সপায়াৰ ডেট আছে। গতিকে যিকোনো ধৰণৰ মেডিচিন লোৱাৰ আগত আপোনালোকে এক্সপায়াৰ ডেটটো চাই ল'ব। বন্ধুবান্ধৱ সকল, চিকেল এচ ডি টেবলেটৰ বিষয়ে আমি আজি ৰিভিউ কৰিলোঁ, ইয়াৰ বিষয়ে জানিলোঁ। ইয়াৰ বিষয়ে যদি কিবা জানিবলগীয়া আছে নিশ্চয় আপুনি কমেণ্টছ বক্স কমেণ্টছ কৰিব, লাইক আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। এইখিনিকৈ মই আজি ভিডিঅ'খন শেষ কৰিছোঁ। থেংক ইউ, ধন্যবাদ।